বন্ধুসকল আপোনালোক সকলোকে আমাৰ চেনেললৈ আদৰিছোঁ। আজি আপোনালোকৰ আগলৈ লৈ আহিছোঁ অতি সহজ এটা ৰেচিপি এগ মাঞ্চুৰিয়ান। আহকচোন আমি ৰেচিপিটো বনাওঁ। প্ৰথমতে আমি ইয়াত 3টা ডিম ল'ম। ডিমকেইটা সিজাই বাকলি গুচাই ল'ম। ডিম সিজাওঁতে সদায় অলপমান নিমখ দিবচোন, তেতিয়া বাকলি গুচাওঁতে সহজ হ'ব। এতিয়া ডিমকেইটা সৰু সৰু টুকুৰা কৰি ল'ম। টুকুৰাবিলাক সমান সমান কৰিবলৈ চেষ্টা কৰিছোঁ আৰু কণীৰ কুহুমটো যাতে টুকুৰাবিলাকৰ লগত লাগি থাকে। অৱশ্যে টুকুৰাবিলাকৰ লগত প্ৰায় এৰাই গ'লেও কথা নাই, পিছত আমাৰ মছলাৰ লগত মিলি যাব। এতিয়া টুকুৰাবিলাক বেলেগ এটা বাতিত ল'ম। তাতে আমি 3 টেবুল স্পুনমান জোখৰ বেচনৰ গুড়া দিম, আধা চামুচ নিমখ দিম আৰু আধা চামুচ হালধি গুড়া দিম, আধা চামুচ জিৰা গুড়াও দিম, 1 চামুচ 1 টিস্পুন ধনিয়া গুড়া দিম আৰু 1 চামুচ গৰম মছলা দিম আৰু 1 টিস্পুন জলকীয়া গুড়া দিম। বন্ধুসকল, ইয়াৰ লগতে আমি কুটি লোৱা নহৰু 1 টেবুল স্পুনমান দিম, আকৌ 1 টেবুল স্পুন কেঁচা জলকীয়াৰ টুকুৰা দিম আৰু 1 টেবুল স্পুনমান শুকান জলকীয়াৰ টুকুৰা দিম। মছলাখিনি ভালকৈ মিলাই লৈ পেলাই তাতে আমি আকৌ এটা ডিম ভাঙি পেলাই দিম। এতিয়া মছলা আৰু কণীৰ টুকুৰাবিলাক ভালকৈ মিলাই বেচনৰ পকৰি বনোৱাৰ দৰে হাতেৰে লাড়ু বনাই ল'ম। ইয়াত এটা কেৰাহী ল'ম। কেৰাহীটোত আমি অলপ সৰহকৈ প্ৰায় 3 কাপমান জোখৰ তেল দিম। তেলখিনি আমি ৰিফাইন অইল ব্যৱহাৰ কৰিছোঁ, মিঠাতেল ব্যৱহাৰ নকৰোঁ, কাৰণ মিঠাতেল ব্যৱহাৰ কৰিলে কালাৰ এটা বেলেগ আহি যায় আৰু অলপ আঠা নিচিনা হয়। এতিয়া তেলখিনি গৰম হ'লে তাতে আমি লাড়ুবিলাক এটা এটাকৈ দি যাম। জুইটো মিডিয়াম টু ল'ত ৰাখিম। ডিমৰ পকৰাখিনি ভজা হ'লে এটা বেলেগ এটা পাত্ৰত কাঢ়ি ল'ম। এতিয়া একেটা কেৰাহীতে 3 টেবুল স্পুনমান কুকিং অইল দিছোঁ। জুইটো মিডিয়াম টু ল'ত ৰাখিছোঁ। তেলখিনি গৰম হ'লে 1 টেবুল স্পুনমান কটা নহৰু টুকুৰা দিম, 1 টেবুল স্পুন কেঁচা জলকীয়াৰ টুকুৰা দিম, আকৌ 1 টেবুল স্পুনমান শুকান জলকীয়াৰ টুকুৰা দিম। বন্ধুসকল, ইয়াতে আমি 1 কাপ জোখৰ পিঁয়াজৰ টুকুৰা লৈছোঁ। টুকুৰাবিলাক আমি স্কুৱেৰ চাইজত কাটি লৈছোঁ। তাৰ লগতে আমি আধা কাপমান জোখৰ সেউজীয়া পেপচিকামৰ টুকুৰা লৈছোঁ। টুকুৰাবিলাক আমি স্কুৱেৰ চাইজত কাটি লৈছোঁ। ইয়াৰ পিছত আকৌ আমি হালধীয়া পেপচিকাম আধা কাপ লৈছোঁ, সেইখিনিও আমি টুকুৰা কৰি স্কুৱেৰ চাইজত লৈছোঁ। এই গোটেইখিনি আমি তেলত দি ভাজি ল'ম। হালধীয়া পেপচিকামটো নিদিলেও কথা নাই, অপশ্যনেল হয়। যদি এভেইলেবল থাকে দিব, নহ'লে কথা নাই। ভালকৈ লৰাই মেলি আমি ইয়াতে 1 টেবুল স্পুনমান জোখৰ ৰেড চিলি চচ দিছোঁ, আকৌ 1 টেবুল স্পুনমান জোখৰ গ্ৰীণ চিলি চচ দিম। তাৰপিছত আমি 1 টিস্পুন মানৰ ডাৰ্ক চয়া চচটো দিম। তাৰ লগত আমি হাফ টিস্পুনমান জোখৰ নিমখ দিছোঁ। মনত ৰাখিব, আমি ইয়াৰ আগতো নিমখ দিছিলোঁ। এইখিনি ভালকৈ ভাজি ল'ম। ভজা হ'লে এতিয়া বনাই থোৱা ডিমৰ পকৰিবিলাক তাতে দি লৰাই দিম। তাৰ লগতে আমি 1 টেবুল স্পুন জোখৰ টমেট'ৰ চচ দিম আৰু এটা মিডিয়াম চাইজৰ বিলাহী কাটি টুকুৰা টুকুৰ কৰি ভাজি থকা পকৰিবিলাকৰ লগত দি মিলাই ল'ম। বিলাহী টুকুৰাবিলাকো আমি স্কুৱেৰ চাইজত কৰি লৈছোঁ। এতিয়া এটা বাতিত 1 টেবুল স্পুনমান কৰ্ণফ্ল'ৰ ল'ম। তাতে 2 টেবুল স্পুনমান পানী দি পেলাই এটা ঘোল বনাই ল'ম। ঘোলটো কেৰাহীটোত দি কম জুইত 10 মিনিটমান সময় ভালকৈ লৰাই মেলি ভাজি ল'ম। বন্ধুসকল, আমাৰ ৰেচিপিটো প্ৰায় হৈছেহি। নমাবৰ সময়ত যদি দৰকাৰ হয় আপোনালোকে আধা চামুচমান জালুকৰ গুড়া দিব পাৰে আৰু 1 টেবুল স্পুনমান পিঁয়াজৰ পাত টুকুৰা টুকুৰ কৰি ছটিয়াই দিব পাৰে। আমি ইয়াত জালুকৰ গুড়া দিয়া নাই, কাৰণ জলকীয়া অলপ বেছিয়ে হৈছে। পিঁয়াজৰ পাত আমাৰ এভেইলেবল নাছিলে। বন্ধুসকল, আমাৰ ৰেচিপিটো এতিয়া নমাই থ'ব আৰু ছাৰ্ভিং প্লেটত লৈ ছাৰ্ভ কৰিব পাৰিব। আমাৰ ৰেচিপিটো আপোনালোকে এজ এ ষ্টাৰ্টাৰ হিচাপেও খাব পাৰিব, নহ'লে ৰুটিৰ লগত খাব পাৰিব। বন্ধুসকল, আমাৰ ৰেচিপিটো চাই আপোনালোকে কেনে পালে? যদিহে ভাল পাইছে বনাই চাবচোন, বৰ সহজ। আৰু লাইক আৰু শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে
কমেণ্ট কৰিব। ইমান পৰে আপোনালোকে আমাৰ লগত থকাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ। থেংকছ ফৰ ৱাচিং।